আমাৰ মানে অসম গণ পৰিষদ পুৰা বিস্তৃত হ'ব লাগিব। অসমৰ ৰাইজৰ তেজেৰে গঢ়া দল সমূহ অসমবাসী ৰাইজৰ আমি হাতত স্তম্ভ প্ৰতিষ্ঠা দিব ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ। আৰু ৰাজ্যখনৰ প্ৰান্তে প্ৰান্তে এনেধৰণে একচুৱেলি দুৰ্গোৎসৱৰ মাজতে যি কৰি গ'ল, তথাপি সকলো ঠাইতে আমাৰ কৰ্মকৰ্তাসকলে প্ৰতিষ্ঠা দিৱসটো উদযাপন কৰিব আৰু কেন্দ্ৰীয়ভাৱে আমি ডিমৌত উদযাপন কৰিম। দিৱসৰ সংকল্পটো আছে অনাগত দিনত অসম গণ পৰিষদ দলৰ ভেটি মজবুত কৰাৰ সংকল্প নিশ্চয় থাকিব, কাৰণ আমি এতিয়াও বিশ্বাস কৰোঁ যে অসম গণ পৰিষদ দল, আমি মনে প্ৰাণে বিশ্বাস কৰোঁ যে ৰাইজৰ যিহেতু তেজেৰে গঢ়া দল, অসম গণ পৰিষদ দল শক্তিশালী হোৱা মানে অসমত আঞ্চলিকতাবাদ শক্তিশালী হোৱা, আৰু আঞ্চলিকতাবাদ শক্তিশালী হোৱা মানে অসম শক্তিশালী হোৱা। উপনিৰ্বাচনত মিত্ৰ দলসমূহৰে জয় হ'ব, ইয়াত কোনো সন্দেহ নাই। সকলোৱে জানে 1985 চনৰ 14 অক্টোবৰ তাৰিখে গোলাঘাটত অসম গণ পৰিষদ দলৰ জন্ম হৈছিল। এটা দীঘল আন্দোলনৰ যোগেদি, 6 বছৰ এটা দীঘল আন্দোলনৰ যোগেদি এই দল গঠন হৈছিল। 6 বছৰীয়া যি আন্দোলন হৈছিল, বহুকেইজন ব্যক্তিয়ে ইয়াত প্ৰাণ আহুতি দিছিল অসমৰ অস্তিত্ব ৰক্ষাৰ কাৰণে। প্ৰথম শ্বহীদ আছিলে আমাৰ খগেশ্বৰ তালুকদাৰ, প্ৰমুখ্য কৰি প্ৰায় 860 জনতকৈ অধিক লোকে এই আন্দোলনত শ্বহীদ হৈছিল আৰু বহু মানুহ ইয়াত পংগু হৈছিল। আৰু এই মুহূৰ্তত আমি সেই বীৰ শ্বহীদসকললৈ শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু যিসকল নিৰ্যাতিত হ'ল তেখেতসকলৰ প্ৰতিও আমি অশেষ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আৰু যিসকলে এই আন্দোলনটোত জঁপিয়াই পৰিছিল আৰু যিসকলে এই দল গঠনত অগ্ৰিম ভূমিকা লৈছিল, তেখেতসকলৰ প্ৰতিও আমি আজি সশ্ৰদ্ধ প্ৰণাম যাচিছোঁ। তেখেতসকলৰ যিসকল জীৱিত আছে তেখেতসকলৰ দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু যিসকল মৃত হ'ল তেখেতসকলৰ স্বৰ্গত বাস কৰক তাৰ কামনা কৰিছোঁ। আৰু আজি যি গতিত অসম গণ পৰিষদ দল আগবাঢ়িছে, আমি ভাবিছোঁ পুনৰবাৰ অসম গণ পৰিষদ দল ক্ষমতালৈ আহিব। অতুল বৰা ডাঙৰীয়াই সঠিকভাৱে অসম গণ পৰিষদ দলৰ নেতৃত্ব দিছে, আঞ্চলিকতাবাদৰ ধৈৰ্যখন সঠিকভাৱে তেখেতে বহন কৰি লৈ গৈছে আৰু তেখেতৰ প্ৰতি অসমৰ বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মাধৰ্মী লোকে আস্থা প্ৰকাশ কৰিছে। আৰু সেয়েহে অসম গণ পৰিষদ দল পূৰ্বতকৈ অধিক শক্তিশালী হৈছে। হয় মাজতে দল কিছু পৰিমাণে সীমিত হৈছিল বিভিন্ন কাৰণত, তাৰ পাছৰ পৰাই কিন্তু অলপ দিনৰ আগৰ পৰাই আমাৰ দল শক্তিশালী হৈছে। গতিকে আশা ৰাখিছোঁ, আমি সকলো অসমবাসীক আহ্বান জনাইছোঁ আঞ্চলিকতাবাদ দুকল শক্তিশালী কৰক, অসম গণ পৰিষদ দলৰ দল শক্তিশালী কৰক। আজি এই শুভ মুহূৰ্তত আমি তাৰে কামনা কৰিছোঁ, আশা এই আহ্বান অসমৰ জনতাই শুনিব। আৰু আজি এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি অসমৰ বিভিন্ন চুকে কোণে অসম গণ পৰিষদ দলৰ দলীয় কৰ্মীয়ে প্ৰতিষ্ঠা দিৱস আয়োজন কৰিছে। কোনোবাই আঞ্চলিক ভিত্তিত কৰিছে, কোনোবাই সমষ্টিভিত্তিত কৰিছে, কোনোবাই জিলা ভিত্তিত কৰিছে। আৰু তাৰ লগত এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি অসম গণ পৰিষদ দলে কেন্দ্ৰীয়ভাৱে ডিমৌত এই প্ৰতিষ্ঠা দিৱস আয়োজন কৰিছে। অসমৰ বিভিন্ন চুকে কোণৰ পৰা দলীয় কৰ্মীক এই পূজাৰ বতৰটো ঢাপলি মেলিছে, এটা শুভ লক্ষণ। আমি আশা ৰাখিছোঁ দল আৰু অধিক শক্তিশালী হ'ব। আৰু এই পূজাৰ বতৰত আমি সকলো দলীয় কৰ্মীক, অসমবাসীক আমি পূজাৰ শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ।